Nogaon ahise Bharatar bikkhat drummer Shivmani. Nogaor Mahamrityunjay Mandirot ki korise baru Shivmaniye. Sake protibedon. Nogaon Bharatar bikkhat drum badok Shivmani. Dhoti gamosa pindhi Mahadevok aradhana Shivmani. Mahadevor pran protisthan Shivmanir drum badok. ভারতৰ বিখ্যাত ড্ৰামবাদক শিৱমণি এতিয়া নগাঁৱত নগাঁৱৰ মহামৃত্যুঞ্জয় মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা অসমৰ লগতে তামিলনাডুৰ প্ৰায় দুখৰো অধিক সন্তয় কৰিছে 108 কুণ্ডত যজ্ঞ বিশ্বৰ ভিতৰতে সৰ্ববৃহৎ নগাঁৱৰ এই মহামৃত্যুঞ্জয় মন্দিৰ 126 ফুট উচ্চতাৰ এই মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ দিনা ভিৰ কৰিছে ভক্তই প্ৰাণ প্ৰতিষ্ঠাৰ দিনাই মন্দিৰত চিৰপৰিচিত ৰূপত দেখা গ'ল ভাৰতৰ বিখ্যাত ড্ৰামবাদক শিৱমণি মন্দিৰৰ ভিতৰত দুই হাতৰ যাদুৰে মহাদেৱক আৰাধনা কৰিলে শিৱমণি শিৱমণিৰ ড্ৰামৰ শব্দই ৰজন জনাই উঠিল মন্দিৰ প্ৰাংগণ আনহাতে মহামৃত্যুঞ্জয় মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ দিনা শিৱমণিক দেখা গ'ল অসমীয়া সাজ পাৰত ধুতি আৰু অসমীয়াৰ স্বাভিমান গামোচা শৰীৰত পৰিধান কৰি ড্ৰাম বজালে শিৱমণিয়ে নিগোদাম্পৰ পৰা হেমন্ত দাসৰ সহযোগত নিলোৎপল বৰা নিউজ 18 অসম নৰ্থ ইষ্ট